আপুনি বাৰু টোপনিৰ সমস্যাত ভুগিছে নেকি? ধৰি লওক আপোনাৰ বহু সময় ধৰি টোপনি নাই, ভালদৰে শুবলৈ চেষ্টা কৰিও বিফল হৈছে আপুনি, মনত বিভিন্ন ধৰণৰ চিন্তাই ক্ৰিয়া কৰিছে যাৰ বাবে ক্ৰমাৎ হ্ৰাস পাইছে আপোনাৰ টোপনিৰ পৰিমাণ। আমি সকলোৱে জানো প্ৰতিদিনে ছয় ঘণ্টাৰ পৰা আঠ ঘণ্টা টোপনি নগ'লে প্ৰতিৰোধ ক্ষমতা দুৰ্বল, হজমৰ সমস্যা, হৃদৰোগৰ সম্ভাৱনা বঢ়া, হতাশা, শৰীৰৰ ওজন বৃদ্ধি, চকুৰ বিকাৰ আদি নানান সমস্যাই দেখা দিব পাৰে। তেনেহ'লে এনে পৰিস্থিতিত আপুনি কি কৰিব? আৰু এই উদ্দেশ্য আগত ৰাখিয়েই আপোনাৰ বাবে লৈ আহিছোঁ কেইটামান বিশেষ সহজ উপায়, কি কৰিলে আপুনি টোপনিৰ সমস্যাত নুভোগে। তেনেহ'লে জানো আহক। বহু গৱেষণাত প্ৰমাণিত হৈছে যে সকলো লোকেই প্ৰতিদিনে শৰীৰ চৰ্চা বা ব্যায়াম কৰিব লাগে। ইয়াৰ ফলত সুস্বাস্থ্যৰ অধিকাৰী হোৱাই নহয়, ভাল টোপনিও অহাত ই সহায় কৰে। ভাল টোপনিৰ বাবে বা মস্তিষ্কৰ সঠিকভাৱে কাম কাজ কৰিবৰ বাবে মেগনেচিয়ামৰ প্ৰয়োজন। সেইকাৰণে আপুনি আপোনাৰ খাদ্যৰ তালিকাত সজীৱ শাক পাচলি, কল, কোমোৰাৰ গুটি, বাদাম, সূৰ্যমুখী গুটিৰ তৈয়াৰী বস্তু খাদ্যৰ তালিকাত অন্তৰ্ভুক্ত কৰিব লাগে। তদুপৰি ৰাতি ভালদৰে টোপনি নাহিলে গোটেই দিনটো ক্লান্তিভাৱত কাম কৰা যায়, সেয়ে যিকোনো সময়ত আপুনি শুব নালাগে। ইয়াৰ ফলত ৰাতিৰ টোপনি ব্যাঘাত জন্মিব পাৰে। ৰাতি এটা নিৰ্দিষ্ট সময়ত টোপনি যোৱাৰ অভ্যাস কৰিব লাগে। যদি আপুনি ৰাতি গধুৰ খাদ্য গ্ৰহণ কৰে তেন্তে সেই অভ্যাস পৰিত্যাগ কৰক আৰু গ্ৰহণ কৰক পাতল খাদ্য, কাৰণ ৰাতি অত্যাধিক পৰিমাণৰ খাদ্য গ্ৰহণৰ ফলত এচিডিটি, গেছ, পেটৰ নানা বেমাৰে দেখা দিব পাৰে যি আপোনাৰ টোপনিত ব্যাঘাত জন্মায়। ইপিনে শোৱাৰ আগে আগে কেতিয়াও আপুনি চাহ বা কফি নাখাব, ইয়াত থকা কেফেইনে টোপনিত বাধা জন্মাব পাৰে, সেয়ে টোপনি ভাল নহয়। আৰু শেষত বিছনালৈ যাওঁতে দুশ্চিন্তাবোৰ আপুনি পৰিত্যাগ কৰক, কাৰণ আমি দিনটোৰ ভাগৰ অৱসাদ, মানসিক চাপ আদিৰ পাছত ৰাতি টোপনিৰ বাবে বিছনালৈ যাওঁ। সেয়ে বিছনালৈ যাওঁতে আমি সকলো চিন্তা দুখ আঁতৰাহে যোৱা উচিত, নহ'লে গোটেই ৰাতিটো আপুনি বিছনাত উচপিচাই থাকোঁতে সময়বোৰ পাৰ হ'ব। নিউজ ডেস্ক ৰিপৰ্ট।